ভাইরাল ভিডিওৰ বিৰুদ্ধে তৎপৰ হৈছে অসম আৰক্ষী। ছ'চিয়েল নেটৱৰ্কিং ছাইটৰ ভিডিঅ' চাব আৰক্ষীয়ে। প্ৰতিটো ভিডিঅ' পৰীক্ষা কৰিব অসম আৰক্ষীয়ে। ছ'চিয়েল নেটৱৰ্কিং ছাইটত শেহতীয়াভাৱে ভাইৰেল হৈ পৰা ভিডিঅ' পৰ্যবেক্ষণ কৰাৰ সিদ্ধান্ত লৈছে অসম আৰক্ষীয়ে। ইয়াৰ বাবে অসম আৰক্ষীৰ ফালৰ পৰা ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। চাইবাৰ ডোমটো একচুৱেলি এইটো গভৰ্ণমেণ্ট অফ আছামৰ প্ৰজেক্ট, আচলতে চাইবাৰ ডোমটো গভৰ্ণমেণ্ট অফ আছামৰ প্ৰজেক্ট, গতিকে এইটো হওঁতে অলপ সময় লাগিব। কিন্তু এট দ্য ছেইম টাইম আমি এটা পাইলট প্ৰজেক্ট আনিছোঁ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছৰ পৰা। সেই বস্তুটো তাৰমানে গুৰগাঁৱত এটা ডাইটেক বুলি এটা সংগঠন আছে আচলতে, যিটো তাত আছে। সেই গোটেই ডাইটেকত কি হয়, আপোনাৰ ইণ্টেলিজেন্স কালেকশ্যন, মানে অ'পেন চ'ৰ্চ ইণ্টেলিজেন্স বুলি কয়, আজিকালি পেপাৰত যিটো আহে বা ছ'চিয়েল মিডিয়াত যিটো আহে সেইটো সকলো মানুহে গম পায়, কিন্তু সেই ইণ্টেলিজেন্সখিনি কালেক্ট কৰাও আমাৰ এটা দায়িত্ব। গতিকে সেই দায়িত্বটো অ'পেন চ'ৰ্চ ইণ্টেলিজেন্স বুলি যিটো কয়, সেইটো সেই ডাইটেক বুলি যিটো সংগঠন আছে সেইটো গোটেই ছিষ্টেমটো ইয়াত ৰেপ্লিকেট কৰিব। তাৰমানে তাত যিটো আছিলে আমাৰ ইয়াতো হ'ব। ইতিমধ্যে প্ৰশিক্ষণৰ কাম আৰম্ভ হৈছে। হাৰিয়ানাত চলি আছে বিশেষ প্ৰশিক্ষণ। আমি আশা ৰাখিছোঁ যে অহা মাহৰ ভিতৰত এইটো হৈ যাব লাগে। ইতিমধ্যে আমাৰ ল'ৰা কিছুমানে ট্ৰেইনিং কৰি আছে, গতিকে আৰু মই তাত হাৰিয়ানাতো আমি ট্ৰেইনিংটো দিয়াই আহিছোঁ। গতিকে সেই ট্ৰেইনিংটো হোৱাৰ পিছত তেতিয়া ছ'চিয়েল মিডিয়াত ক'ত কি চলি আছে, দুই এদিনত আপুনি দেখিব যে কিছুমান বস্তু আহিছে, ভাইৰেল হৈ আছে কিছুমান, সেইবিলাকৰ আমি কাউণ্টাৰ কেনেকৈ দিব লাগিব। উল্লেখযোগ্য যে ছ'চিয়েল নেটৱৰ্কিং ছাইটত এনেধৰণৰ ভাইৰেল ভিডিঅ'য়ে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে। বহু ক্ষেত্ৰত দেখা যায় এনেবোৰ ভিডিঅ'ৰ তথ্য সত্য নহয়। মিছা ভিডিঅ'ৰ বিৰুদ্ধে অসম আৰক্ষী তৎপৰ। মিছা ভিডিঅ'ক কাউণ্টাৰ দিব অসম আৰক্ষীয়ে। সমাজখনক কেনেকৈ দিব, এইটো অপিনিয়ন মেকাৰ বুলি কয়। আজিকালি বহুত ক্ষেত্ৰত আপোনালোকে দেখিব যে যেতিয়াই ছ'চিয়েল মিডিয়াত কিবা এটা ওলায় লগে লগে চবেই ভাবে যে এইটো সঁচা কথা, কিন্তু সেইটো সঁচা কথা নহয়। গতিকে সেই তাৰ যিটো কাউণ্টাৰ নেৰেটিভ বুলি এটা কথা আছে, মানে তাৰ কাউণ্টাৰটো কি, আচল কথাটো কি, সেইটো পুলিচ হিচাপে নহয় মানে প্ৰত্যেকজন নাগৰিকৰো এইটো কৰ্তব্য যে তেওঁলোকে কাউণ্টাৰ নেৰেটিভটো চাব লাগে আৰু তেওঁলোকেও এইটো ভাইৰেল কৰিব লাগে। একচুৱেলি উল্লেখযোগ্য যে অসম আৰক্ষীৰ চাইবাৰ বিভাগ এই পৰ্যন্ত যথেষ্ট শক্তিশালী নহয় বুলি অভিযোগ উত্থাপন হৈছে। মৃদুস্মিতা ভূঞা, DYT 65।